নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডি পি ইনফোইন গাইডৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত অসমৰ প্ৰতিখন বিদ্যালয়ৰ শিক্ষকসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ দিব খুজিছোঁ, সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ। ছাৰ বাইদেউসকল, আমাৰ এই চেনেলৰ জৰিয়তে শিক্ষক শিক্ষাৰ্থী বিদ্যালয় তথা শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ আপলোড কৰিবলৈ চেষ্টা কৰি অহা হৈছে। আপুনি যদি আমাৰ এই চেনেলটো নতুনকৈ চাই আছে বা আপুনি যদি আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰি অল অপশ্যনত ৰাখিব। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, আমি সকলোৱে ইতিমধ্যে জানো যে প্ৰতি বছৰে 5 ছেপ্টেম্বৰ অৰ্থাৎ শিক্ষক দিৱসৰ দিনাখন কৃতি শিক্ষকসকলক কৃতি শিক্ষকৰ বঁটাৰে সন্মানিত কৰা হয়। এই ক্ষেত্ৰত অসম চৰকাৰৰ তৰফৰ পৰা ৰাজ্যৰ শিক্ষকসকলে কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন কৰিব পৰাকৈ এটা বিশেষ পৰ্টেল ইতিমধ্যে মুকলি কৰি দিছিল আৰু সেই পৰ্টেলত বহু সংখ্যক শিক্ষকে ইতিমধ্যে আবেদন নিবেদন কৰিছে। শেহতীয়াকৈ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে এই কৃতি শিক্ষকৰ বঁটাৰ আবেদন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত প্ৰক্ৰিয়াটো সহজলভ্য কৰাৰ বাবে বিশেষ এটা ব্যৱস্থা গ্ৰহণ কৰিছে। সেই কথাখিনি আপোনালোকক জনাই দিব খুজিছোঁ। এইটো হৈছে শিক্ষামন্ত্ৰী মহোদয়ৰ ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰা এটা বিশেষ পোষ্ট। ইয়াত লিখিছে, কৃতি শিক্ষক বঁটাৰ বাবে আবেদন প্ৰক্ৰিয়া সহজতৰ কৰাৰ লক্ষ্যৰে আজি শিক্ষা বিভাগৰ ফালৰ পৰা এটা মোবাইল এপ্লিকেশ্যন মুকলি কৰোঁ। ৰাজ্য চৰকাৰে প্ৰতি বছৰে শিক্ষক দিৱসত প্ৰদান কৰা কৃতি শিক্ষক বঁটাৰ বাবে যোগ্য শিক্ষকসকলে এই এপটোৰ জৰিয়তে পোনপটীয়াকৈ আবেদন কৰাৰ লগতে বিভাগে স্বচ্ছতাৰে মূল্যায়ন কৰিব পাৰিব। ছাৰ বাইদেউসকল, যদিও ভিডিঅ'টোৰ মূল কথাখিনি ইমানেই, তথাপি এই বিষয়টোৰ ওপৰত আপোনালোকৰ বহুমূলীয়া মতামত আশা কৰিছোঁ। কৃতি শিক্ষকৰ বঁটা বাছনিৰ ক্ষেত্ৰত এই প্ৰক্ৰিয়াটো আপোনালোকে শুদ্ধ বা সঠিক পদ্ধতি হৈছে বুলি আপোনালোকে ভাবেনে? যদি নাভাবে বা যদি ভাবে, আপোনালোকৰ বহুমূলীয়া মতামত দি উপকৃত কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।